তুমি এনেকুৱা তুমি একো কৰিব নোৱাৰা এনেকুৱাকে বুলি কয় আৰু বহুতে কিবা কিবি দেহিও ঐ লিহিৰি দুব ৰিয়বা তুমি সৰু ছোৱালীজনী ন গান গাইছিলা যে ইউকেলিখন লৈ লৈ হয় ন তেনেকৈ মানে কয় খুব মনটো ভাল লাগে কণমান বৰশীৰে চিপ কণমান বৰশীৰে কণমান বৰশীৰে প্ৰেম চিৰসেউজ খুব প্ৰেমত বিশ্বাস থাকিব লাগে প্ৰেমত সন্মান থাকিব লাগে প্ৰেমৰ শ্ৰদ্ধা থাকিব লাগে সৰু বুলি ভাবে কিন্তু মোৰ ভালহে লাগে সৰু হৈ থাকে মোৰ ভাল লাগে আৰু সৰু হৈ থাকি মানে মৰমটো অকণমান বেছিকৈ পোৱা যায় যে হাতত কিয় ললা পিছলি জানো পৰে জানো নোহোৱাই জীয়া বাৰে বাৰে জুমি জুমি পানীত কিনো চাও জীয়া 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 বেলি যে যায় বেলি যে যায় বেলি যে যায় ডিগ্ৰী 6 ছেমিষ্টাৰৰ ছাত্ৰী উপস্থিত আছে আৰু সেইগৰাকী ছাত্ৰীক হয়তো সামাজিক মাধ্যমত আপোনালোকে দেখিছে সামাজিক মাধ্যমত তেওঁৰ গীতৰ চৰ্চা দেখিছে আৰু আমি দেখুৱাইছোঁ এয়া গৰিমা ভৰালী ডুমডুমা আৰু গৰিমা ভৰালীৰ গীতৰ যি চৰ্চা তেওঁ সৰুৰে পৰা চৰ্চা কৰি আহিছিলে আমি গৰিমাৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম গৰিমাই কিদৰে আগবাঢ়িছিল সংগীত যাত্ৰাত সেয়াও কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে তেওঁৰ পৰিচয়টো আগবঢ়াইছোঁ আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ নমস্কাৰ মোৰ নাম শ্ৰীমতী গৰিমা ভৰালী মোৰ ঘৰ তিনিচুকীয়াৰ ডুমডুমাত আৰু মই বৰ্তমান ডুমডুমা মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ ষষ্ঠ ষাণ্মাসিকৰ ছাত্ৰী দেখাত সৰু যেন লাগিলেও তেওঁ কিন্তু ষষ্ঠ ষাণ্মাসিকৰ ছাত্ৰী আৰু দেখাত কোনোবাই যে সৰু লাগে বা প্ৰথমে চিনি পাইছিল নে গৰিমা ভৰালীক সৰুৰ পৰা কেনেকুৱা আছিল সৰুৰ পৰা সংগ্ৰামটো আচলতে অকণমান কষ্টদায়কে আছিলে যদিও মই উপভোগ কৰি গৈ আছিলোঁ যিহেতু মা দেউতাই মোক সৰুৰে পৰাই অতি কষ্টেৰে ডাঙৰ দীঘল কৰি আজি ইমানখিনি পোৱাইছেহি গতিকে মা দেউতাৰ আশীষ লৈয়ে নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰি অকণমান সাহস লৈ আগবাঢ়িবলৈ যত্ন কৰিছোঁ হয় সংগীতৰ যাত্ৰা কেনেদৰে আৰম্ভ হৈছিল সংগীতৰ যাত্ৰা আচলতে মই সৰুতে বিহু নাচিছিলোঁ মোৰ এজন দাদা আছিলে তেওঁ ঢুকোৱাৰ পাছতে কি হ'ল মোৰ মানে অনা নিয়া অকণমান দেউতাৰো অসুবিধা হয় ইফালে সিফালে যোৱাত গতিকে তাৰ পাছৰ পৰা মই গানৰ চৰ্চা কৰিবলৈ ল'লোঁ মায়ে আগতে যিহেতু চিডি আছিলে চিডিৰ পৰাই তেতিয়া হয় চিডিত মায়ে গান লগাই দিয়ে ৰখাই কিনে আকৌ লিখে লিৰিক্সখিনি আকৌ এনেকৈ শিকি তাৰপিছতে মই আনুষ্ঠানিকভাৱে শিক্ষা গ্ৰহণ কৰিলোঁ তাৰপিছতে কাকপথাৰ সংগীত মহাবিদ্যালয়ৰ পৰা মই মোৰ বিশাৰত সমাপ্ত কৰিলোঁ আৰু এনেদৰে এতিয়া গৈ আছোঁ কিবা কিবি অনুষ্ঠান বা মহাবিদ্যালয়তে হওক কিবা অনুষ্ঠান হওক তাত জইন কৰিবলৈ যত্ন কৰোঁ মানে সাহস বাঢ়ে তাৰ ফলত আৰু বিভিন্ন ধৰণৰ অভিজ্ঞতা লাভ কৰোঁ কথা পাতিম প্ৰথমে এটি গানেৰে আৰম্ভ কৰিবলৈ বিচাৰিছোঁ কণমান বৰশীৰে চিপ কণমান বৰশীৰে চিপ কণমান বৰশীৰে চিপ তাৰে আগত ৰঙা জীয়া ৰাজকন্যা নাচে দীপলিপ জীয়া নাচে দীপলিপ কণমান কণমান বৰশীৰে চিপ জীয়া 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 বাৰে বাৰে উৰি উৰি পানীলৈকে যাও জীয়া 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 বাৰে বাৰে জুমি জুমি পানীত কিনো চাও জীয়া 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 সিটো দেখোন পানীটোৰে ছায়া জীয়া সিটো দেখোন পানীত পৰা তোৰে নিজৰ ছায়া তাকে নেকি ভুলাবলৈ টিকটিকিয়া ৰঙা চল ধিপ ধিপিয়া সৰু বুকুত খোৱালি গিলিপ কণমান বৰশীৰে চিপ
ওঁঠত ৰঙা জীয়া ৰাজকন্যা নাচে দীপলিপ অ' জীয়া নাচে দীপলিপ কণমান বৰশীৰে চিম। ধন্যবাদ। বহুত বহুত ধন্যবাদ। কেতিয়াবা অসুবিধাত পৰিছেনে? অসুবিধাত পৰা মানে কি এয়াতো হয় আৰু ভালে বেয়াৰ মাজত গৈ আছোঁ, অসুবিধাৰ সৃষ্টি হয়, কিন্তু মা দেউতাই যিখিনি কষ্ট ত্যাগ কৰিছে সেইখিনিৰ ওপৰত মানে এই কথা শুনিবলগীয়াখিনি ইমান ডাঙৰ কথা নহয়। মায়ে যিহেতু ইমান কষ্ট কৰি কিনে মোক ইমানখিনি পোৱালেহি, ইমান কষ্টত গান শিকালে, নাচিবলৈও শিকাইছিলে, তাৰপিছত গতিকে ইমানখিনি পাইছোঁহি আৰু মোক ইমান মানুহে উৎসাহ দিয়ে, মৰম দিয়ে, গতিকে মই মানুহে মোক কিবা বুলি কয় বা কিবা বুলি কয় নেকি? তেনেকৈ কোৱাত বহুত আছে। কোনে কি কয়? মানে কয় আৰু তুমি এনেকুৱা, তুমি একো কৰিব নোৱাৰা, এনেকুৱাকৈ বুলি কয় আৰু বহুতে কিবা কিবি। গতিকে মই এইখিনিত ইমান কাণসাৰ নিদিওঁ, কাৰণ মোৰ ভৱিষ্যতৰো কথা আছে। এইখিনিত যদি মই লাগি থাকোঁ, মোৰ ভৱিষ্যতে মোৰ যিখিনি কৰিবলগীয়া সেইখিনি থাকি ৰৈ যাব। গতিকে এইখিনিত ইমান গুৰুত্ব নিদি মই মোৰ জীৱনটো নিজৰ ভাগে উপভোগ কৰি গৈ আছোঁ। খুব ভাল লাগে। বেয়া লগা কয়, কেতিয়াবা কয়। বেয়া লগাকেও কয়, গতিকে সেইখিনিত ইমান গুৰুত্ব নিদিওঁ আৰু সেইখিনি মই ইমান ভাবিও নাথাকোঁ, কাৰণ ভাল বেয়া দুইটা থাকেই আৰু। কাৰণ এতিয়া সেইখিনিৰ উপৰিও ভাল মানুহে বেছিকৈ কয়, সেইখিনি মই বেছি গুৰুত্ব দিওঁ, সেইখিনি মই উৎসাহ হিচাপে লওঁ, সাহস হিচাপে লওঁ, আৰু সেই তেনেকেই আগবাঢ়ি গৈ আছোঁ। লগৰ বান্ধৱীসকলৰ লগত কেনেকুৱা? মোৰ খুব ভাল। মোৰ লগৰ গান শুনোৱা হয়? হয়, মোৰ গান শুনা হয়। মোৰ এতিয়া বহুত লগৰ আছে। এতিয়া এগৰাকীৰ নাম ক'লে ইগৰাকীয়ে বেয়া পাব, তেনেকুৱা নিচিনা হয়, কিন্তু আছে। তথাপিও মই দুটামান নাম ল'বলৈ বিচাৰিছোঁ। মোৰ অশ্লেষা আছে, তাৰপিছতে ৰুমা, পল্লৱী। আজৰি সময়ত মোক মানে কি হয়, যিদিনাখনি কলেজত মানে ক্লাছ অফ থাকে, সেইদিনাখনি মানে মোক কি হয়, ইউকেলেলিখন লৈ আনিব কয়ে। তাৰপিছতে মানে গানৰ এটা মহল সৃষ্টি হয় আৰু ক্লাছ অফ থাকিলে আমি গান গাওঁ। তাৰপিছতে সেই তেনেকৈ মোক তেওঁলোকে খুব মৰম কৰে, উৎসাহ যোগায়, আধুনিক গীত বা তেওঁলোকেও আওৰায়। তেনেকৈ আমি এনেকৈ এৰা ধৰাৰ মাজতে এনেকৈ গাই আছোঁ। কি শুনাবা? এতিয়া এইবাৰ মই অলপ বিহুসুৰীয়া এটা দীপেন দেৱৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ। আলফুলীয়া কপৌ ফুল অ দেহি ক'ত পালাচিত বিয়াকুল। আলফুলীয়া কপৌ ফুল অ দেহি ক'ত পালাচিত বিয়াকুল। অ হাবি ভাঙি দেখিলোঁ, অ বিৰিক বগাই ছিঙিলোঁ, সোণ হাঁহিয়েই পাহি বনৰীয়া ফুল। আলফুলীয়া কপৌ ফুল অ দেহি ক'ত পালাচিত বিয়াকুল। হাতত কিয় ল'লা পিছলি জানো পৰে, জানো নোহোৱাই পৰে যদি পিছলি অ দিবা দে বুটলি। পৰে যদি পিছলি অ দিবা দে বুটলি। আকৌ যদি পিছলি যায়, তাত কৈ দিওঁ নেকি খোপাতে পিন্ধাই। আলফুলীয়া কপৌ ফুল অ দেহি ক'ত পালাচিত বিয়াকুল। অ দেহি ক'ত পালাচিত বিয়াকুল। অ দেহি ক'ত পালাচিত বিয়াকুল। সুন্দৰ হৈছে, বহুত বহুত ধন্যবাদ। আৰু যিহেতু মহাবিদ্যালয়ত পঢ়ি আছা এতিয়াও, শিক্ষাগুৰুসকলে বহুতো আদৰ সন্মান কৰা দেখা যায়, সামাজিক মাধ্যমত ভাইৰেল হৈছে বহুতো গীত, কি ক'বা? খুব ভাল লাগিছে। মই পোনপ্ৰথমে মই অসমবাসী ৰাইজক খুব অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ মৰম, চেনেহ, আশীৰ্বাদে মোক মানে খুব মোৰ আনন্দিত হৈছোঁ। খুব ভাল লাগিছে। এনেদৰে মোক সদায় আগবঢ়াই যাবলৈ আশীৰ্বাদ কৰিব, মৰম দিব। আৰু এই চেগতে মই টাইমেটকো অশেষ মৰম কৰেনে? মৰম কৰে বুলি ভাবে নেকি হঠাৎ কোনোবাই লগ?
সৰু বুলি ভাবে কিন্তু মোৰ ভালহে লাগে সৰু হৈ থাকিয়ে মোৰ ভাল লাগে আৰু সৰু হৈ থাকি মানে মৰমটো অকণমান বেছিকৈ পোৱা যায় যে সেইকাৰণে খুব ভাল লাগে হঠাৎ লগ পোৱা কোনোবা তেনেকুৱা ইনচিডেণ্ট আছে নেকি ক'ব পৰা যদি যোৱা কেইদিনমানৰ আগতে আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি ইণ্টাৰ কলেজ ইউথ ফেষ্টিভেল হৈছিলে তাত মানে মই কি হৈছে যোৱা কেইদিনমানৰ আগতে মোৰ গান দুটামান ভাইৰেল গৈছিলে তাৰপিছতে দূৰতে মানুহ কেইজন মানে দেখে আৰু তাৰপিছত দৌৰি দৌৰি আহে তুমি এই সৰু ছোৱালীজনী ন গান গাইছিলা যে ইউকেলিখন লৈ হয় ন তেনেকৈ মানে কৈ খুব মনটো ভাল লাগে তাৰপিছত মোৰ লগত যিসকল ভণ্টি ভাইটি গৈছিলে আৰু লগৰ গৈছিলে তেওঁলোকে কয় বা গৰিমা বা গৰিমা তুমি একদম ফেমাছ তেনেকৈ তোমাক ইমান মৰম কৰে আমাৰে ভাল লাগি গৈছে তেনেকৈ খুব ভাল লাগিলে সেই তেনেকুৱা কথাই মোক মানে আনন্দিত কৰে সৰু সৰু কথাত আনন্দ পাওঁ ভাল লাগে ঘৰত মাক ভাল লাগে নে দেউতাক বেছি ভাল লাগে ছাপৰ্ট বেছি কৰে মোক আচলতে দুইজনে ছাপৰ্ট কৰে মা দেউতাই সৰুৰে পৰাই মোক খুব কষ্ট কৰি কেনে বহুত গানৰ ক্ষেত্ৰতে হওক বা নাচৰ ক্ষেত্ৰতে হওক খুব কষ্ট কৰি মোক আজি এইখিনি পৰ্যায় পোৱাইছেহি আৰু খুব ভাল লাগিছে আৰু মোৰ ভণ্টি এজনীও আছে তাই খুব ছাপৰ্ট কৰে মোক এনেকেই আৰু তাই কি শুনিব বিচাৰে মায়ে শুনিব বিচাৰে নে বেছি গীত দেউতাই শুনিব বিচাৰে নাই দুইজনে মইহে অকণমান মানে এলাহ কৰোঁ বাকী দুইজনে বিচাৰে মতে প্ৰেম মানে কি এইটো প্ৰেম হৈছে নেকি নাই প্ৰেম মানে কি আৰু মই গানৰ লগত মোৰ প্ৰেম আছে মোৰ তাৰ লগত মোৰ মহাবিদ্যালয়খনৰ লগত এনেকৈ বাকী মোৰ বেলেগকৈ একো নাই কিন্তু এইখিনিৰ লগতে মই খুব ভাল পাওঁ মই সংগীতক মই খুব ভাল পাওঁ আৰু নমৰা দিনলৈ মই গাই থাকিম আৰু নমৰা দিনলৈ মই মা দেউতা বা মহাবিদ্যালয়ৰ বা মোৰ যি ৰূপাই জাতীয় বিদ্যালয় ডুমডুমা উচ্চতৰ মাধ্যমিক সকলোৰে লগত মোৰ এটা এক অন্যতম মানে কি হৈ গ'ল বান্ধোন আৰু প্ৰেম কেনেকুৱা হোৱাটো বিচাৰে আপুনি প্ৰেম চিৰসেউজ খুব প্ৰেমত বিশ্বাস থাকিব লাগে প্ৰেমত সন্মান থাকিব লাগে প্ৰেমৰ শ্ৰদ্ধা থাকিব লাগে এয়াই আৰু মই তেনেকৈ এতিয়া মই আপোনাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ অস্ত আকাশৰে সপোন ৰহন হানি ক্লান্ত লুইতৰে হেঙুলীয়া পানী বৈ যায় অস্ত আকাশৰে সপোন ৰহন হানি ক্লান্ত লুইতৰে হেঙুলীয়া পানী কোন সুন্দৰৰে শিল্পীয়ে পদুম ফুলৰ নাৱেৰে ময়ূৰ পংখী ৰহনবোৰ দিয়ে ছটিয়াই দুয়ো পাৰে কত মানুহ কত যে ইতিহাস কত যুগৰ হত আশা নিৰাশাৰে নিশ্বাস লক্ষ যদি দিগন্তত শিল্পীহে তোমাৰ পদুমৰে পানচৈ চপুৱাই বাৰ দেখিবা জীৱনৰে দিগন্ত পাৰ বেলি যে যায় অস্ত আকাশৰে সপোন ৰহন হানি ক্লান্ত
বহুত ধন্যবাদ যদি এটি বিহু শুনাই দিয়া ভাল লাগিব অঁ নিশ্চয় দেহি ঐ লিহিৰি দুব ৰিয়ৈ বন ঢোল বালে নাচো মই ঐ পেপা বালে নাচো মই ঐ কঁকাল ভাঙি নাচিবৰ মন নাচনি ঐ বহাগী আকৌ আহি পালেহি নাচনি ঐ কুলিয়ে দিলে বিহুৰ জাননী শুনিলে ঐ ঢোলৰ মাত নাচো নাচো লাগে গান শুনিলে ঐ পেপাৰ মাত চেতনা নাথাকে গান নাচনি ঐ শুনানে কুলি কেতেকী মিঠা মাত নাচনি ঐ লাগেনে বিহু বিহু তোমাৰ গান বিহু বিহু তোমাৰ গান